কৰিলে 9খন আসন তেওঁলোকে লাভ কৰিছে আৰু এখন আসন কেৱলমাত্ৰ কংগ্ৰেছে লাভ কৰিবলৈ সক্ষম হৈছে। হয়, ধন্যবাদ। আমি পুনৰ আপোনাৰ ওচৰলৈ আহিম। ব্ৰেকিং নিউজ এই মুহূৰ্তত বিজেপিৰ দখলত গহপুৰ পৌৰসভা। গহপুৰৰ 6টাকৈ ৱাৰ্ডত বিজেপি অগপয় জয়লাভ কৰিছে। এটা ৱাৰ্ডত নিৰ্দলীয় প্ৰাৰ্থী জয় হৈছে। গহপুৰৰ 7খনকৈ ৱাৰ্ড বা 7টা ৱাৰ্ড, 7টাৰ ফলাফল ইতিমধ্যে ওলাইছে। 7টা ৱাৰ্ডৰ ভিতৰত বিজেপি অগপৰ দখল। আৰু লগতে এই মুহূৰ্তত আন এক ব্ৰেকিং নিউজ আহি পৰিছে। এই মুহূৰ্তত কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰ পৌৰসভা বিজেপিৰ দখলত। 10টা ৱাৰ্ড, 10টাৰ 9টাতে বিজেপি প্ৰাৰ্থী জয় হৈছে। এটা ৱাৰ্ড কংগ্ৰেছৰ দখললৈ গৈছে। কৰিমগঞ্জ জিলাৰ সামগ্ৰিকৰূপে ৰামকৃষ্ণনগৰ পৌৰসভাৰ বিজেপিৰ দখললৈ ইতিমধ্যে গৈছে। পুনৰ জনাম, 10টা ৱাৰ্ড ৰামকৃষ্ণনগৰ পৌৰসভাৰ, 10টা ৱাৰ্ডৰ 9টা বিজেপিয়ে দখল কৰিছে, এটা ৱাৰ্ডত কংগ্ৰেছে জয়লাভ কৰিছে। কৰিমগঞ্জৰ আমাৰ সাংবাদিক গৰিষ্ঠ নদী আমাৰ সৈতে সংযুক্ত হৈ আছে। কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰ, কৰিমগঞ্জ আৰু বদৰপুৰ, ইয়াৰ শেষত ইয়াৰ পিছত ৰামকৃষ্ণনগৰৰ ফলাফল ইতিমধ্যে ওলাইছে। ৰামকৃষ্ণনগৰৰ ফলাফলৰ যি তথ্য সেয়া পুনৰবাৰ আপোনালোকক জনাম। 10টা ৱাৰ্ডৰ 9টা বিজেপি জয় হৈছে, এটা ৱাৰ্ডত কংগ্ৰেছৰ বিজয় হৈছে। আৰু লগতে আন এটা খবৰ হৈছে যে ইয়াৰ পিছত বদৰপুৰৰ কাউণ্টিং আৰম্ভ হ'ব আৰু তাৰপিছত শেষত আমি কৰিমগঞ্জৰ ফলাফল আমি দৰ্শকক জনাবলৈ সক্ষম হ'ম। কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰ পৌৰসভা বিজেপিৰ দখলত। ব্ৰেকিং নিউজ এই মুহূৰ্তত 10টা ৱাৰ্ডৰ 9টা বিজেপিৰ দখলত আৰু এটা ৱাৰ্ডত কংগ্ৰেছে জয়লাভ কৰিছে। 80খন পৌৰসভা, 80খন পৌৰসভাৰ 6টাৰ ইতিমধ্যে 6খন পৌৰসভাৰ ইতিমধ্যে ফলাফল ওলাইছে। 6 পৌৰসভা বিজেপিৰ দখলত, 6 পৌৰসভা অৰ্থাৎ চতিয়া, উত্তৰ গুৱাহাটী, লামডিং আৰু লগতে শেহতীয়াকৈ ফলাফল ওলাল পলাশবাৰী, গহপুৰ আৰু কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰ পৌৰসভা। ৰামকৃষ্ণনগৰ পৌৰসভাত বিজেপিৰ দখললৈ গৈছে। 10টাকৈ ৱাৰ্ডৰ 9টা বিজেপিৰ দখলত আৰু এটা ৱাৰ্ডতহে কংগ্ৰেছৰ জয় হৈছে। আৰু পোনে পোনে মুহূৰ্তত গৈছো গহপুৰলৈ। গহপুৰৰ ৰিজাল্ট ইতিমধ্যে ওলাই গৈছে। সংযুক্ত হৈছে আমাৰ সতীৰ্থ পলাশ ফুকনৰ সৈতে। পলাশ, গহপুৰৰ যি ভোট গণনাৰ যি ফলাফল সেয়া ইতিমধ্যে ওলাই গ'ল বিজেপিৰ দখলত। হয় নিশ্চয়কৈ গীতাশ্ৰী, ইতিমধ্যে গহপুৰৰ যি ফলাফল ইতিমধ্যে ওলাইছে আৰু 6টা ৱাৰ্ডত বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰিছে। যি এটা ৱাৰ্ড আছিল 7 নম্বৰ ৱাৰ্ডটোত নিৰ্দলীয় প্ৰাৰ্থীয়ে কিন্তু শেষ হাঁহি মাৰিবলৈ সক্ষম হ'ল। তীব্ৰ যুঁজ হৈছিল 7 নম্বৰ ৱাৰ্ডত আৰু ইতিমধ্যে নিৰ্দলীয় প্ৰাৰ্থীগৰাকী জয় হৈছে আৰু আটাইকেইটা ৱাৰ্ডৰে ফলাফল সমাপ্ত হৈছে। বিজেপিয়ে 6টা ৱাৰ্ডত জয়লাভ কৰিলে। কংগ্ৰেছ এক প্ৰকাৰ ধূলিচাত হ'ল গহপুৰত আৰু পূৰ্বে 3টা ৱাৰ্ডত বিজেপি জয় হৈছিল। মুঠ 9টা ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী জয় হ'ল আৰু এটাত নিৰ্দলীয়। আৰু ইতিমধ্যে বিজেপিৰ সমৰ্থকসকলে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। তেওঁলোকে বিহু মাৰিছে, নাচিছে, আচলতে সকলোৰে মাজত ব্যাপক উৎসাহ আনন্দ পৰিলক্ষিত হৈছে। আৰু পূৰ্বৰ পৰা আচলতে আমি কিছু সময় পূৰ্বেও কৈছিলোঁ যে একচেটীয়াভাৱে বিজেপিয়ে পৌৰসভা দখল কৰিব আৰু ঠিক সেয়াই প্ৰতিপন্ন হ'ল। আৰু এতিয়া এনেদৰে সকলোৱে আনন্দত মতলীয়া হোৱা পৰিলক্ষিত হৈছে। এনেদৰে অৱশ্যে প্ৰাৰ্থীসকল এতিয়াও ভিতৰত আছে, তেওঁলোক ওলাই অহা নাই বাহিৰলৈ। এনেদৰে সমৰ্থকসকলে আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হৈছে। এয়া গহপুৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখৰ দৃশ্য। কি ক'ব দাদা? নমস্কাৰ। মই আপোনালোকৰ চেনেলৰ মাধ্যমেদি আজি আমি এই বিজয় উৎসৱ উদযাপন কৰাত যি আমাক উৎসাহ যোগালে গহপুৰ পৌৰসভা এলেকাসমূহ ভোটাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি আমি পৌৰসভাৰ 10টা আসনৰ ভিতৰত আমি 3টাত বিনা প্ৰতিদ্বন্দ্বিতাৰে আৰু 6টাত আমি যথেষ্ট আনন্দ ফূৰ্তি হৈছে। ঘৰ দেউতা কি ক'ব? আমি
মই কৈছোঁ যে ছটা ৱাৰ্ডত বিজেপি পাৰ্টি জয়ী হৈছে আৰু এটা ৱাৰ্ডত নিৰ্দলীয়। পূৰ্বে তিনিটা ৱাৰ্ড আছিল, কি ক'ব দাদা, কেনেকুৱা লাগিছে? ঢোল বজাই আছে, আপুনি ঢোল বজাই আছে। এয়া আমাৰ ৰাইজৰ সঁহাৰি, বিজেপিৰ প্ৰতি অভূতপূৰ্ণ সঁহাৰি। এটা কথা স্পষ্টভাৱে প্ৰমাণ কৰিছে নগৰ সমিতি নিৰ্বাচনে যে এই জয় ৰাইজৰ জয়, এই জয় সততাৰ জয়, এই জয় বিজেপিৰ জয়। এটা কথা স্পষ্টভাৱে প্ৰমাণিত কৰিছে। আমি ঢোল বজালোঁ, আমি ৰাইজৰ পক্ষত ৰাইজে দান কৰিলে বুজি, তাৰ বাবে আমি ৰাইজক বহুত বহুত নমস্কাৰ জনাইছোঁ। তেওঁলোকে ফল্গোৎসৱ যেন পালন কৰিছে আৰু আনন্দত পতলি। আপুনি কৈছে যে নটাৰ ৱাৰ্ডৰ ইতিমধ্যে তিনিখনত বিজেপিৰ দখলত আছিলেই, তাৰে যি বাকী সাতখনৰ ফলাফল ওলাইছে তাত ছখনত অগপ বিজেপিৰ জয়লাভ আৰু এখনত নিৰ্দলীয় জয়লাভ কৰিছে গহপুৰ বিজেপিৰ দখলত বা শাসক পক্ষৰ দখলত। কিন্তু গহপুৰ এনেকুৱা এখন ঠাই নহয় য'ত আচলতে কংগ্ৰেছৰ ভেটি নাইকিয়া বুলি ক'ব পাৰি। ৰিপুণ বৰাৰ ঠাই গহপুৰ, কিন্তু তাত দেখা গ'ল যে কংগ্ৰেছে সেই ধৰণৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ বিফল হল। কংগ্ৰেছে আচলতে সম্পূৰ্ণ ধূলিচা গহপুৰত যিহেতু প্ৰাক্তন APCC সভাপতি ৰিপুণ বৰাৰ গৃহ সমষ্টি আছিলে, তাতে গৃহ ৱাৰ্ডতে ৰিপুণ বৰাই মুখ থাকে চাকাবলগীয়া হল আৰু বিজেপিৰ এক বৃহৎ জয় হৈছে বুলি ক'ব লাগিব গহপুৰত। আৰু এইবুলি দেখা গ'ল নিৰ্বাচনৰ যি প্ৰচাৰ, প্ৰচাৰৰ ক্ষেত্ৰত কিন্তু কংগ্ৰেছে কোনো বিশেষ ধৰণৰ তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ নকৰিলে, তেওঁলোকে কোনো ধৰণৰ বিশেষ প্ৰচাৰ চলোৱা পৰিলক্ষিত নহ'ল। কিন্তু বিজেপিয়ে তাৰ সুযোগ গ্ৰহণ কৰিলে আৰু ইতিমধ্যে আটাইকেইটা ৱাৰ্ডতে বিজেপিয়ে জয়লাভ কৰিছে আৰু এই দেখোঁতে এটা ৱাৰ্ডত মাথো নিৰ্দলীয় পাৰ্টীগৰাকীয়ে জয়লাভ কৰিছে, মাত্ৰ এটা ৱাৰ্ডত, সাত নম্বৰ ৱাৰ্ডত বিজেপি পাৰ্টীগৰাকী পৰাস্ত হ'বলৈ সক্ষম হ'ল। আৰু এনেদৰে তেওঁলোকে বেণ্ড পাৰ্টি বজাইছে, ফাকুৱা খেলিছে, এনেদৰে